নমস্কাৰ। যিসকলে মোৰ চেনেল প্ৰথমবাৰ বোলে চাইছে সেইসকলে মোৰ চেনেল স্বামী ষ্টেবল ব্লগৰলৈ স্বাগতম জনাইছোঁ। আজি হৈছে ৰক্ষা বন্ধন। ৰক্ষা বন্ধন শাওণ মাহৰ পূৰ্ণিমা তিথিত পালন সকলোৱে পালন কৰে। ৰক্ষা বন্ধন হৈছে ভগৱান ঈশ্বৰৰ দ্বাৰা সৃষ্টি এক প্ৰেমময় মধুৰ সম্পৰ্ক। এই সম্পৰ্কটো যাতে সকলো বাই ভনী ককাই ভাইসকলৰ মাজত চিৰদিনলৈ বৰ্তি থাকে তাৰে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মোৰ মতে এই ৰক্ষাবন্ধন এনেদৰে হোৱা উচিত যাতে সকলো ককাইক ভাইসকলে বাপেকৰ অনুপস্থিত সেই বাপেকৰ মৰম চেনেহ আৰু দায়িত্বখিনি পালন কৰা আৰু বাই ভনীসকলেও মাকৰ অনুপস্থিত সেই মাকৰ মৰমখিনি দিব পাৰিব লাগে। আজি ৰক্ষা বন্ধনত মই মোৰ দাদা তিনিজনক ৰাখি পিন্ধাবলৈ ওলাইছোঁ আৰু সিহঁতে যাতে অনাগত দিনবোৰত মোক সুৰক্ষা প্ৰদান কৰে তাৰে মই আশা কৰিছোঁ। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জিলমিলে তোমাক পিন্ধাবা দে দাদা, জিলমিলে তোমাক পিন্ধাবা, ভনী পাপা ভনী এইটো জিলমিল ভনী সেইটো এনেকে নকৰে। ভণ্টিক কি কম কৈছিলা নহয়, কি ক'ব লাগিব ভণ্টি? টুটু ভাগত বেটি ধৰিব পাৰিবা? আপুনিয়ে ঘূৰাই দিয়ক নহ'লে, আপুনিয়ে ঘূৰাই দিয়ক। আমি যামেই এতিয়া আগতলৈ দিব লাগিব। বেটি কৈ দিয়া, ওলো ওলো কৈ দিয়া, হৈ গিয়া। কৰেতো আমাৰ তাত এই বেংগলী মানুহবোৰ উলি দিয়ে যে সেই বজাৰ। ডাঙৰ
হয়েছে এখানে সব কভার হয়েছে এফালে পা নুঠে গোটেখিনি নুঠে গোটেখিনি নুঠিব হয়ে যাব না